পুনর ব্রহ্মপুত্র আবদ্ধ রৌপেক জাহাজ আধাঘণ্টা ধরে আবদ্ধ হয়েছে জাহাজখন। মাজুলী অফলামুখ ঘাটৰ পৰা নিমাতি ঘাটলৈ গৈ আছিল রৌপেক্সখন। নতুন ঘটনা নহয়, কোনো ব্রহ্মপুত্রৰ জাহাজ আবদ্ধ হওয়া পুনৰ এখন রৌপেক জাহাজ আবদ্ধ হৈছে ব্রহ্মপুত্রত। মাজুলীতে এই ঘটনা, আধা ঘণ্টা ধরে আবদ্ধ হৈ আছে এই রৌপেক্স জাহাজখন। আর মাজুলী অফলামুখৰ পৰা নিমাতি ঘাটলৈ গৈ আছিল রৌপেক্সখন। ব্রহ্মপুত্রৰ বালিচৰত লাগি ধৰিছে রৌপেক্স জাহাজখন। 40খন বাইক, 12খন চাৰিচকীয়া বাহন আছে জাহাজখনত। জাহাজখনত থকা শতাধিক যাত্রীর মাজত এতিয়া হাহাকার লাগিছে। উদ্ধারের বাবে এস ডি আর এফর দল ইতিমধ্যে রওনা হয়েছে। আর বালিচলত লাগি ধরে এই শতাধিক যাত্রী কহিওয়া লগতে জাহাজখনে 40খন বাইক আর 12খন চারিচকীয়া বাহনক কহিয়াই আনিছিল। সম্প্রতি এস ডি আর এফর দল রওনা হয়েছে এই জাহাজখন উদ্ধারের বাবে। মাজুলীর অফলামুখ ঘাটরপরা নিমাতি ঘাটলে গৈ আছিল রৌপেক্স জাহাজখন। আর ব্রহ্মপুত্রর বুকত আবদ্ধ হয়ে পড়েছে সম্প্রতি রৌপেক্স জাহাজখন। প্রায় আধা ঘণ্টা সময় পার হয়ে গেছে জাহাজখন আবদ্ধ হয়ে থাকা। ইতিমধ্যে এস ডি আর এফর লোক তালে রওনা হয়েছে সেই জাহাজখন উদ্ধারের বাবে। আমি দর্শকল জানাইছো, শেহতীয়া খবর, অফলামুখ ঘাটরপরা নিমাতি ঘাটলে গৈ থাকা অবস্থাতে রৌপেক্স এখন জাহাজ ইতিমধ্যে আবদ্ধ হয়ে পড়েছে মাজুলীত ব্রহ্মপুত্রর বুকুত। আর বালিচরত লাগি আবদ্ধ হয়ে পড়েছে রৌপেক্স জাহাজখন। 40খনকৈ বাইক, 12খনকৈ চারিচকীয়া বাহন আর শতাধিক যাত্রী কহিয়াই আনিছিল রৌপেক্স জাহাজখনে। মাজুলীৰ পৰা এই খবৰ আহি পৰিছে শেহতীয়াকৈ আমি জনাইছোঁ দৰ্শকসকলক। দৃশ্যাংশ কিছু সময়ৰ পিছতে আহি পৰিব এই সমগ্র ঘটনাক্রমৰ। আৰু মাজুলী তেনেধৰণে ব্ৰহ্মপুত্ৰৰ বুকুত জাহাজ আবদ্ধ হৈ পৰাটো নতুন ঘটনা নহয়। পূৰ্বতেও এনে ঘটনা সংঘটিত হৈছে বহুবাৰ। আৰু ইতিমধ্যে এছ ডি আৰ এফৰ দলক অৱগত কৰা হৈছে, তেওঁলোক উপস্থিত হৈছে। সেই যাত্ৰীসকলক, শতাধিক যাত্ৰী যিসকলৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে, সেই যাত্ৰীসকলক উদ্ধাৰৰ বাবে এছ ডি আৰ এফৰ লোক ইতিমধ্যে ৰাওনা হৈছে। লগতে জাহাজখনত যিহেতু 40খনকৈ বাইক আৰু 12খনকৈ চাৰিচকীয়া বাহনো আছিল, দৃশ্যাংশ দেখুৱাইছোঁ এই মুহূৰ্তত এক্সক্লুচিভ। জাহাজখনত তেনেধৰণে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। 40খনকৈ বাইক আছিল, 12খনকৈ চাৰিচকীয়া বাহন আপোনালোকে দৃশ্যাংশ ইতিমধ্যে প্ৰত্যক্ষ কৰিছে। লগতে ৰৌপেক্স জাহাজখনত আছিল শতাধিক যাত্ৰী, গতিকে তেওঁলোকৰ মাজত হাহাকাৰময় পৰিৱেশ, বহুবিলাসী বাহন জাহাজখনত আছিল। বাইক আছিল 40খনতকৈ অধিক, গতিকে সেইসমূহ বাহন আৰু যাত্ৰীসকলক উদ্ধাৰৰ বাবে বা জাহাজখন সেই বালিচৰত আবদ্ধ হৈ পৰা ৰৌপেক্স জাহাজখন ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা আবদ্ধ হৈ থকাৰ ঠাইৰ পৰা উদ্ধাৰ কৰিবলৈ এছ ডি আৰ এফৰ লোক ইতিমধ্যে উপস্থিত হৈছে সেই ঠাইত। আৰু যাত্ৰীসকলৰ মাজত এতিয়া হাহাকাৰময় পৰিৱেশে বিৰাজ কৰিছে, কিয়নো এছ ডি আৰ এফৰ লোক তালৈ ৰাওনা হৈছেহে, এতিয়ালৈকে গৈ তেওঁলোক উপস্থিত হোৱা নাই। গতিকে যিকোনো মুহূৰ্তত সেই জাহাজখনে দুৰ্ঘটনা হ'ব পাৰে বুলি, সেই ঠাইত যিহেতু আবদ্ধ হৈ আছে আৰু ফেনে ফুটুকাৰে ইতিমধ্যে ব্ৰহ্মপুত্ৰ নৈ বাঢ়ি আছে, গতিকে জলপৃষ্ঠ বেছি হৈ থকা অৱস্থা, তেনেধৰণে এখন জাহাজ আবদ্ধ হৈ থকাৰ পিছত এতিয়া এক প্ৰকাৰ শংকিত হৈ আছে জাহাজখনত থকা শতাধিক যাত্ৰী।